নমস্কাৰ বন্ধুসকল, সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ চেনেল বিতুপন নেওক ফ্লুট চলে। বন্ধুসকল, ভালেকেইদিন বিৰতিৰ অন্তত পুনৰবাৰ আকৌ আপোনালোকৰ এটি টিউটৰিয়েল লৈ আগবাঢ়ি আহিছোঁ মই। আৰু বন্ধুসকল, যদিহে আজি কোনোবা এজন আপোনালোক নতুনকৈ মোৰ চেনেলটোতে প্ৰথম আহিছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, লাইক কৰি যাব আৰু কমেণ্ট এটা নিশ্চয় কৰিব, তেতিয়া ভাল লাগিব। আৰু কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, কিয়নো যেতিয়া মই এনেধৰণৰ ভিডিঅ' আপলোড দি যাম পোনপ্ৰথমতেই আপোনালোকে ভিডিঅ'টো পাই যাব। গতিকে বন্ধুসকল, আৰু পলম নকৰোঁ, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কি হৈছে? গাপা মই লেচনকেইটা লিখি লৈছোঁ, নহ'লে মনত নৰব পাৰে। গাপা ধানি ধাপা গা ৰে গা গা। কি হৈছে? গা গা পা ধা কওঁতে এই নিটো এনেকৈ কঞ্চ হৈ গৈছে, হয়নে? গাপা ধানি ধাপা গা গাপা ধানি ধাপা গাৰে গা গা গাৰে গা গা। এই গাটো কওঁতো কিন্তু মাটো এনেকৈ এনেকৈ কণকৈ চুই গৈছোঁ, চাব এনেকুৱা হৈছে। তাৰমানে ডাইৰেক্ট আমি গা গা কোৱা নাই। আকৌ দেখুৱাই দিছোঁ, শ্ল'কে দিছোঁ। হয়নে? এই পূৰ্ণিমা ৰাতি, তাৰপৰা আহিছে পাহাৰৰ দাঁতি, গা পা ধা গা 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 পা ধা গা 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 পা ধা গা গা। তাৰমানে আঙুলি কঞ্চল কৰিব লাগে ইয়াতো। পাহাৰৰ কওঁতো এইটো এনেকৈ কণ কৰা হৈছে, হয়নে? পাহাৰৰ দাঁতি গা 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 পা ধা গা গা। তাৰপৰা আহিছে আমি ডেকা গাভৰু নাচো জোৰ পাতি। সেইটো কেনেকৈ আহিছে? গা পা ধা আমি ডেকা গা পা ধা, আমি ডেকালৈকে আহিছে গা পা ধাচা। তাৰপৰা আহিছে আমি ডেকা গা পা ধানি ধাচা গাভৰু। এইটো হৈছে গাভৰু। হয়নে? আমি ডেকা গাভৰু গা পা ধা চানি নি ধাপা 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 গাভৰু নাচো জোৰ পাতি। পাপা মাৰে চাচা পাপা মাৰে চাচা। মা তীব্ৰ লাগিছে। পাপা মাৰে চাচা। বুজিবলৈ অসুবিধা হ'লে এই আমি ডেকা গাভৰুটো পুনৰবাৰ ৰিপিট কৰি কৰি চাব আৰু গীতটো খুব শুনিব, মই আঙুলিকেইটা কেনেকৈ বজাই গৈছোঁ, তেতিয়া কথাটো বুজি পাব ভালকৈ। কেনেকুৱা হৈছে? আমি ডেকালৈকে হৈ গ'ল, গা পা ধাচা হৈ গ'ল। এই গাভৰু কওঁতে মানে এইকেইটা গোটেইকেইটা কঞ্চ হৈছে।
এইটোৱে হৈছে চানি ধা পা ধা পা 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 চানি ধা পা ধা পা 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 কিন্তু এটা খুব স্পীডত যোৱাৰ কাৰণে দেখিছে নাই এই ধাৰটো কওঁতো আকৌ মেনেকৈ দিবলগীয়া আছে পাপা আমাৰে চাচা তাৰপৰা কি আছে এই পূৰ্ণিমা ৰাতি এইটো কেনেকৈ আছে Papa sani pada sasa Papa sani pada sasa Mau kata mukheru kok disu Papa sani dhapa sasa Papa sani pada sasa Papa sani pada sasa Mukhe kok disu Papa sani pada sasa Tamane ei purnima rati Nijo angoli fingering ma jiman khola koi pa nijo kotha মই সগিটা দিছো গতিকে বজালে খুব চেষ্টা কৰিলে নি হৈ যাব শুনিবলৈ হোলা হৈ যাব গতিকে চেষ্টা কৰিব তাৰ পিছতে অকমান আকৌ ঠিক আছে পাহাৰৰ ৰাতি একেটা এটো কবাইছে আকৌ ধা পা গৈছে এটো ধা পা উঠিছে এই রে রে গা রে ধা রে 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 গা রে ধা রে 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 তো ধা পাইছে রে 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 ধা মানে এই গাটো কিন্তু অকমান এখানে শুয়ে আছে একদম কনস পাহাৰৰ ৰাতি এই পূৰ্ণিমা ৰাতি কেনেকৈ আছে এই পূৰ্ণিমা ৰাতি সারে রে গা সা সা ধা সা সা সারে রে গা সা সা ধা ধা সা সা সারে রে গা সা সা ধা সা সা সারে রে গা সা সা ধা সা সা থু প্ৰয়োগ কৰিব লাগিব মিহি কৰিবলৈও চাব লাগিব আৰু কনচৰখিনি আঙুলি এনেকৈ স্প্ৰিং কৰিবলৈ মানে চাব লাগিব আমি আকৌ দেখাইছোঁ আজিলৈ এখনকে দিলোঁ গতিকে পাছৰখিনি দিবলৈ আকৌ মই চেষ্টা কৰিম আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি গীতটি খুব দিবলৈ চেষ্টা কৰিলোঁ গতিকে ভিডিঅ'টি যদি কিছু বুজি নাপায় তেনেহ'লে পুনৰবাৰ মানে ৰিপিট কৰি অকণমান আগলৈ আনি লাগিলে ভিডিঅ' অকণমান পজ কৰি শুনিব